আপোনাৰ গাঁঠিৰ বিষ আছে নেকি বা আপোনাৰ এলাৰ্জি আছে নেকি আপুনি খোজ কাঢ়িব নোৱাৰে নেকি তেনেহলে চিন্তাৰ কাৰণ নাই এটা ফু মাৰি দিলেই ভাল পাই যাব আপুনি আসল বাতৰিলৈ যোৱাৰ পূৰ্বে এই লোকসকলক ভালদৰে মন কৰক এওঁলোক প্ৰত্যেকেই কিবা নহয় কিবা ৰোগত আক্ৰান্ত এইজন লোকৰ পুত্ৰৰ অসুখ এইজনে আকৌ খোজ কাঢ়িব নোৱাৰে এওঁৰ আকৌ আঁঠুৰ বিষ এইজনৰ এলাৰ্জি এওঁলোক ডাক্তৰৰ ওচৰলৈ যোৱাৰ পৰিৱৰ্তে আহিছে কবিৰাজৰ ওচৰলৈ এইজন কবিৰাজ মুস্তাক মোল্লা ঘৰ ডবকাৰ গছ তলাত মুস্তাক মোল্লাই সকলো ৰোগৰ ঔষধ হিচাপে পানী জৰা ফুকা কৰি দিয়ে সেয়ে দূৰ দূৰণিৰ পৰা কবিৰাজৰ ঘৰত ভিৰ কৰেহি নানা ৰোগীয়ে এইজন ৰোগীকো এলাৰ্জিৰ ঔষধ হিচাপে দুবটল পানী জৰা ফুকা কৰি দিছে সিমানলৈ সকলো ঠিকেই আছিল কবিৰাজৰ এই অবৈধ চিকিৎসাৰ বিষয়ে জানিবলৈ কবিৰাজৰ ঘৰত এইবাৰ উপস্থিত হৈছিল সাংবাদিক কাৰণ ইতিমধ্যে আইন প্ৰণয়ন কৰি বন্ধ কৰিছে জৰা ফুকা তথা কবিৰাজে চিকিৎসা সেই সাংবাদিকসকলে কবিৰাজৰ ঘৰত উপস্থিত হৈছিল আৰু সাংবাদিক দেখি কবিৰাজ মুস্তাক মোল্লাৰ এইজন পুত্ৰই সাংবাদিকক ভাবুকি দিয়ে আৰু তাৰ পাছতেই সাংবাদিকৰ খবৰৰ ভিত্তিত কবিৰাজ মুস্তাক মোল্লাৰ ঘৰত উপস্থিত হয় আৰক্ষী এয়া কবিৰাজৰ চেম্বাৰ ইয়াতেই বহিয়েই ডাক্তৰৰ দৰে বিভিন্ন ৰোগীক অবৈধ চিকিৎসা কৰি ৰাখিছিল মুস্তাকে আৰু আৰক্ষীয়ে চেম্বাৰৰ পৰা বহু আপত্তিজনক নথি পত্ৰ জব্দ কৰি কবিৰাজ মুস্তাক মোল্লাক আৰক্ষী থানালৈ লৈ যায় সুৎখুৰৰ পাছত এইবাৰ কবিৰাজি চিকিৎসাৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী কবিৰাজ মুস্তাক মোল্লা এতিয়া ৰঙাঘৰৰ আলহী গতিকে কবিৰাজসকল সাৱধান অন্যথা বিপদত পৰিব আপুনি ডবকাৰ পৰা কফিলুদ্দিন বৰভূঞাৰ ৰিপৰ্ট অসম লাইভ 24 আপোনাৰ গাঁঠিৰ বিষ আছে নেকি বা আপোনাৰ এলাৰ্জি আছে নেকি আপুনি খোজ কাঢ়িব নোৱাৰে নেকি তেনেহলে চিন্তাৰ কাৰণ নাই এটা ফু মাৰি দিলেই ভাল পাই যাব আপুনি আসল বাতৰিলৈ যোৱাৰ পূৰ্বে এই লোকসকলক ভালদৰে মন কৰক এওঁলোক প্ৰত্যেকেই কিবা নহয় কিবা ৰোগত আক্ৰান্ত এইজন লোকৰ পুত্ৰৰ অসুখ এইজনে আকৌ খোজ কাঢ়িব নোৱাৰে এওঁৰ আকৌ আঁঠুৰ বিষ এইজনৰ এলাৰ্জি এওঁলোক ডাক্তৰৰ ওচৰলৈ যোৱাৰ পৰিৱৰ্তে আহিছে কবিৰাজৰ ওচৰলৈ এইজন কবিৰাজ মুস্তাক মোল্লা ঘৰ ডবকাৰ গছ তলাত মুস্তাক মোল্লাই সকলো ৰোগৰ ঔষধ হিচাপে পানী জৰা ফুকা কৰি দিয়ে সেয়ে দূৰ দূৰণিৰ পৰা কবিৰাজৰ ঘৰত ভিৰ কৰেহি নানা ৰোগীয়ে এইজন ৰোগীকো এলাৰ্জিৰ ঔষধ হিচাপে দুবটল পানী জৰা ফুকা কৰি দিছে সিমানলৈ সকলো ঠিকেই আছিল কবিৰাজৰ এই অবৈধ চিকিৎসাৰ বিষয়ে জানিবলৈ কবিৰাজৰ ঘৰত এইবাৰ উপস্থিত হৈছিল সাংবাদিক কাৰণ ইতিমধ্যে আইন প্ৰণয়ন কৰি বন্ধ কৰিছে জৰা ফুকা তথা কবিৰাজে চিকিৎসা সেই সাংবাদিকসকলে কবিৰাজৰ ঘৰত উপস্থিত হৈছিল আৰু সাংবাদিক দেখি কবিৰাজ মুস্তাক মোল্লাৰ এইজন পুত্ৰই সাংবাদিকক ভাবুকি দিয়ে আৰু তাৰ পাছতেই সাংবাদিকৰ খবৰৰ ভিত্তিত কবিৰাজ মুস্তাক মোল্লাৰ ঘৰত উপস্থিত হয় আৰক্ষী এয়া কবিৰাজৰ চেম্বাৰ ইয়াতেই বহিয়েই ডাক্তৰৰ দৰে বিভিন্ন ৰোগীক অবৈধ চিকিৎসা কৰি ৰাখিছিল মুস্তাকে আৰু আৰক্ষীয়ে চেম্বাৰৰ পৰা বহু আপত্তিজনক নথি পত্ৰ জব্দ কৰি কবিৰাজ মুস্তাক মোল্লাক আৰক্ষী থানালৈ লৈ যায় সুৎখুৰৰ পাছত এইবাৰ কবিৰাজি চিকিৎসাৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী কবিৰাজ মুস্তাক মোল্লা এতিয়া ৰঙাঘৰৰ আলহী গতিকে কবিৰাজসকল সাৱধান অন্যথা বিপদত পৰিব আপুনি ডবকাৰ পৰা কফিলুদ্দিন বৰভূঞাৰ ৰিপৰ্ট অসম লাইভ 24